অসমৰ অন্যতম মমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ এক পৰম্পৰাগত ৰাতি বিহু উলহ-মালহেৰে যিহেতু তললৈ ডিগবৈ ৰিফাইনেৰী খেলপথাৰত পোনপ্ৰথমভাৱে উদযাপন কৰা হৈছে। সদৌ অসম মৰাণ সভা, সদৌ মৰাণ ছাত্ৰ সন্থা, ডিগবৈ সমূহ দল সংগঠনৰ স্থানীয় ৰাইজৰ সহযোগত এনেদৰে পোনপ্ৰথমভাৱে এনে ৰাতি বিহু ইয়াত উলহ-মালহেৰে উদযাপন কৰা হৈছে। আৰু ইতিমধ্যে এই যি ৰাতি বিহুৰ দৃশ্য দেখুওৱা হৈছে নিউজ এইটিনৰ পৰ্দাত, বিভিন্ন প্ৰান্তৰ পৰা ডেকা গাভৰু যিহেতু ইয়াত একত্ৰিত হৈছে, হাজাৰ হাজাৰ ডেকা গাভৰু নাচনী ইয়াত যিহেতু খুব সুন্দৰভাৱে তেওঁলোকৰ যি ৰাতি বিহুৰ নৃত্য গীত একেলগে ইয়াত উদযাপন কৰিব পাৰি একত্ৰিত হৈছে। আৰু এই দৃশ্য যিহেতু দেখুওৱা হৈছে খুব সুন্দৰভাৱে, আৰু তেওঁলোকে যিহেতু আজি একত্ৰিত হয় তেওঁলোকৰ যি এই নৃত্যৰ যি চাকচনী ইয়াত থকা যুৱকসকলৰ হাতে হাতে প্ৰদান কৰিছে। আৰু খুব সুন্দৰ এক মনোমোহা দৃশ্য আমাৰ লগত আছে এই যি ৰাতি বিহু উদযাপন সমিতিৰ কৃষকভাৱে, আমি তেওঁৰ কাষলৈ যাবলৈ চেষ্টা কৰিম। একে কথা পোনপ্ৰথমভাৱে আয়োজন কৰিছে সদৌ মৰাণ ছাত্ৰ সন্থা, ডিগবৈ আঞ্চলিক সমিতি, অসম মৰাণ সভা, ডিগবৈ আঞ্চলিক সমিতি, মৰাণ জাতীয় মহিলা পৰিষদ, ডিগবৈ আঞ্চলিক সমিতি আৰু সদৌ মৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰ, গুইডিং আঞ্চলিক সমিতি উদ্যোগত আৰু সমূহ ডিগবৈবাসী ৰাইজৰ সহযোগত পোনপ্ৰথমবাৰৰ বাবে ৰাতি বিহু আচলতে ডিগবৈ ৰিফাইনেৰী খেলপথাৰত আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ। মৰাণসকলৰ যি স্বকীয় বৈশিষ্ট্য পৰম্পৰাগতভাৱে পালন কৰি অহা ৰাতি বিহুখন আচলতে বিভিন্ন গাঁৱত আমাৰ ডেকা জীয়ৰীসকলে, বিভিন্ন গাঁৱৰ পৰা অহা ডেকাসকলে চাকচনি মাৰি লৈ আচলতে গাভৰুসকলক নচুৱাই, নাচনীসকলক নচুৱাই আচলতে গোটেই ৰাতিটো আনন্দ উপভোগ কৰে। আৰু সেই ৰাতি বিহুখন আচলতে আমি আজি ডিগবৈ খেল ডিগবৈ আচলতে নগৰ খেলপথাৰলৈ আমি অনুষ্ঠিত কৰিছোঁ। আচলতে এই বিহুখন আমি আচলতে টাউনমুখী কৰিছোঁ যে বিভিন্ন জাতি জনগোষ্ঠীৰ লগতে সমগ্ৰ বিশ্বৰ দৰবাৰত আমি আচলতে মৰাণ জনগোষ্ঠী যি ৰাতি বিহু, এই ৰাতি বিহুখন আমি প্ৰতিষ্ঠিত কৰিব বিচৰাৰ লগতে বিভিন্ন জাতি জনগোষ্ঠী যি সমন্বয় বাৰ্তা আৰু এনাজৰীডাল অধিক সুদৃঢ় কৰাৰ পৰিকল্পনাৰে আচলতে আমি এই ৰাতি বিহুখন টাউনমুখী কৰাৰ চেষ্টা কৰিছোঁ। নিশ্চয় যিটো পৰম্পৰাগত ৰীতি নীতি দেখা গৈছে খুব সুন্দৰভাৱে এনেদৰে ৰাতি বিহু উদযাপন কৰা হৈছে। ইয়াত যি নাচনী নাচনীসকলে চাকচনীৰ যি চাকচনী মাৰি যিহেতু বাহক কোবায়, তেওঁলোকে এনেদৰে গোটেই ৰাতি ইয়াত নৃত্য কৰিবৰ বাবে ইয়াতে প্ৰস্তুতি চলাইছে। এনেদৰে যুৱকসকলক তেওঁলোক এনেদৰে চাকচনী প্ৰদান কৰিছে, আৰু তেওঁলোকে যিহেতু এই বাহত যিটো চাকচনী কোবাইছে, আৰু তেওঁলোকক এই বিহু নৃত্য প্ৰদৰ্শন কৰাৰ বাবে খুব সুন্দৰভাৱে বাহতে তেওঁলোকে এটা তেওঁলোকৰ নৃত্যৰ বাবে তেওঁলোকে বজাইছে। আৰু এই সুন্দৰ দৃশ্য যিটো পৰম্পৰাগত ৰীতি নীতিৰে ইয়াত যিটো আয়োজন কৰিছে, এই যে ৰাতি বিহু হাজাৰ হাজাৰ নাচনীয়াত সমাগম ঘটিছে, আৰু ডেকা গাভৰুসকল একত্ৰিত হৈ এনেদৰে ইয়াত যি নৃত্যই নৃত্য প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছে। সুন্দৰভাৱে এই দৃশ্য যিটো নিয়োজিত দৰ্শকসকলক আমাৰ প্ৰত্যক্ষ কৰোৱা হৈছে ডিগবৈ চহৰত পোনপ্ৰথমভাৱে অনুষ্ঠিত কৰা এই ৰাতি বিহু দৃশ্য। আৰু সমগ্ৰ দৃশ্য যিটো এই ডেকাসকল দেখা গৈছে, তেওঁলোকে এই চাকচনী মাৰিয়ে লাহে তেওঁ বাহত যিহেতু তেওঁলোকে লগৰ তুলিছে, আৰু নাচনীসকলে এই ৰগৰ লহৰত তেওঁলোকে নিজৰ এই যি মৰাণ জনগোষ্ঠীৰ ৰাতি বিহু নৃত্য প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছে। সমগ্ৰ হৈছে নিউজ এইটিনৰ দৰ্শকসকলক
দেখা গৈছে প্রতিকূল বতরকো নেওচি এই তৈলনগরী ডিগবৈ রিফাইনারি খেলপথার দৃশ্য খুব সুন্দরভাবে রাতি বিরাত উদযাপন করেছে। এনেদরে এই নাচনী সকলে এই চাকচনীর যে কূপত এই কূপত নৃত্য খুব সুন্দরভাবে নৃত্য প্রদর্শন করেছে আর ডেকা জিয়রিয়ে ইয়াত যেহেতু নাচ নাচিছে আর এনেদরে উড়ে রাতে এই প্রতিকূল বতরকো নেওচি যেহেতু বরষুণের বতর এনেদরে প্রতিকূল বতরকো নেওচি উড়ে রাতে পালে নৃত্য প্রদর্শন করব। আমার আছে এই যে নৃত্য প্রদর্শন করা এই ডেকা জিয়রীর মাজতে এজন বিহু আমি জানি চেষ্টা করেন কি কব যেহেতু মরাণ বিহু আপনার রাতে বিহু কেনদরে পালন করে বৈশিষ্ট্য কি? আসলে মরাণ জনগোষ্ঠীর একটা সক্রিয় বৈশিষ্ট্য আছে, নিজের নিজের বৈশিষ্ট্য আছে। গছতলার বিহু পর আরম্ভ করে রাতে বিহুলৈকে আজি বিশেষ তৈলনগরী ডিগবৈত প্রথম প্রথমবার মরাণ জনগোষ্ঠী রাতে বিহু আয়োজন করেছে আর আয়োজন করা হয়েছে বিশেষ করে ইয়াত জাতি জনগোষ্ঠী এক মিলনের সমন্বয় ভূমি হিসাবে পরিণত হয়েছে। নিশ্চয়ভাবে একত্রিত হয় আর একটা সমন্বয় আহে, সমন্বয় বার্তা দিবল চেষ্টা করে, বিভিন্ন জাতি জনগোষ্ঠী এক মিলনের ভূমি হিসাবে পরিণত হয়। চেষ্টা করে আমার যে মরাণ জনগোষ্ঠী প্রেম আলাপের বিষয়ে তাই এটা গাবলে চেষ্টা করেছে। দেখি মতা কই কুকুরা ঘর তে হই পুহি বা ঘর তে হই পুহি বা মহন গলে খাবলৈ পাবা। নৃত্য করেছে আর উড়ে নিশা এই যে নৃত্য করে যাব এনেদরে ডেকা সকলে জিয়রী সকল এনেদরে চাকচনী কোবে বাহত কোবায় নৃত্য প্রদর্শন করাইছে।